घोड़ामरी अंगनबाड़ी केन्द्र आज वैक्सीन प्रथम डोज खूब नियम निष्ठार चल आते चल आम बैद वैक्सीन दी आज द्वितीय व्यक्ति एन द्वितीय ভিড় এশ পঞ্চাশটা ডোজ আহিছে আর এশ পঞ্চাশজন মানুষেই আছে ইয়াত সকল রেজিস্ট্রেশন করে আছে সকলকে শৃঙ্খলাভাবে লবলৈ আহ্বান জানাইছো ধন্যবাদ আপনাদের লাইন পাতক শাড়ি পাতক কোনো শৃঙ্খলা হুলস্থুল নকৰিব দেই নিজৰ কেন্দ্ৰ নিজৰ কেন্দ্ৰত ধুনীয়াকৈ এক একজন সোমাই পেলাই ভেকচিনবিলাক লওক ধন্যবাদ।